অভিলাষী আৰু কোন কোন আহিছে? মই মা দেউতা আৰু বাহত। বাহত মামাৰ গাড়ীত আহি আছে। অ' হয় নেকি? অ' বল বল ভিতৰলৈকে বল। মইতো তোক আচল কথাটো কোৱাই নাই। কি কথানো? বল বল ভিতৰত কম। হেল্ল' মানস। হেল্ল' ৰিদম, তই এতিয়া এই আমাৰ পুল চলাচোন। কিয়? হাৰে হা না, তাত কম নহয়। ৰ মই গৈ আছো ৰ। ৰুদ্ৰলৈকে খাওঁ খাওঁকৈ ওলাইছো দেই। আহিলি বলচোন বেলেগলৈ চাওঁ দেই, বেলেগলৈ চাওঁ বল। কি কথা আছিল কচোন? আমাৰ কাৰণে এটা ভাল খবৰ আছে। কিনো ভাল খবৰ কচোন? আমি যে এটা কথা ভাবিছো, ভাবিছো মানে কালিলৈ কৰিমেই যদি তয়ো কৰ। কিনো কচোন? শ্বৰ্ট ফিল্ম আকৌ। অ' শ্বৰ্ট ফিল্ম, তাকে লৈ নো ইমান এক্সাইটেড হ'ব লাগে নে? তই এক্সাইটেড নহ'ব পাৰ, কাৰণ তইতোতো গুৱাহাটীত ডাঙৰ ডাঙৰ কাম কৰি থকা ছোৱালী। এই হ'ব হ'ব থ থ। অ' এতিয়া মানে স্ক্ৰিপ্ট লিখাই কথা। অ' হ'ল, মই স্ক্ৰিপ্টলৈ পাহৰিছিলোঁ। কিন্তু স্ক্ৰিপ্ট লিখিব কোনে? আৰে টেনচন নল'বি, সৰু দেখা নাই স্ক্ৰিপ্ট লিখা মানুহ পাই গ'লহি। তোমেৰে মান দলে দলে তোমাকে দেখা পালে। তোৰ হেডফোনডাল থাকিব আৰু। এনেই হয়তো মোবাইল চোবাইল নাই নহয়। গম পাইছো, গম পাইছো কাৰণেতো ইয়ালৈ আহিছো। কিন্তু এটা কথা, স্ক্ৰিপ্টটো কিন্তু তয়ে লিখিব লাগিব। ঠিক আছে, চেষ্টা এটা কৰিম, কিন্তু তহঁতৰো হেল্প লাগিব। ঠিক আছে। ঐ তেনেহলে আমি সন্ধিয়া তহঁতৰ ঘৰলৈ গুচি যাম। হ'ব হ'ব দে, তেনেহলে আমি অলপ পিছতকে সিহঁতৰ ওচৰলৈ গুচি যাম, সকলোখিনিয়ে মিলি কথাটো পাতিম। হ'ব তেন্তে, মই এতিয়া যাওঁ। হেল্ল' অঁ আইতা, কি খবৰ আপোনাৰ ভালেই নে? ভালেই, তোৰ কি খবৰ? ভালেই ভালেই, কি কৰি আছে? আছো এনেই। তোৰ টেষ্টৰ ৰিজাল্ট আহিল নে? অঁ টেষ্ট নিছে বাৰু আজি, কিন্তু আমাৰ নিগেটিভে ওলাব, কাৰণ আমি আমাৰ নিজৰ গাড়ীতহে আহিছো। হ'লেও সাৱধানে থাকিবি, বেছি ঘূৰা ঘূৰি কৰি নাথাকিবি। অঁ হ'ব দিয়ক আইতা। অঁ ঠিক আছে। অঁ হ'ব হ'ব দিয়ক। সব ৰেডি হ'লে যেতিয়া, এতিয়া শ্বুটিং কৰাহে কথা আৰু ন। অঁ কেমেৰা কিন্তু মোক লাগিব ভাই, কেমেৰা কিন্তু ময়ে কৰিম। অকল কেমেৰা কৰিলে নহ'ব নহয়, এক্টিঙো কৰিব লাগিব। এক্টিং কৰা নকৰা পাছৰ কথা, কিন্তু কেমেৰা হলে মোক লাগিব ভাই। তই ডাইৰেকশ্যন দিবি? হ'ব। কেমেৰা কিন্তু মই পুৰা ফালি দিম, এনেকে লৈ পুৰা ওপৰলৈহে নিম আৰু। অঁ সোৱা চাচোন, বৈষ্ণৱী আৰু অভিলাষী আহিছে। আমি সিহঁতৰ লগতে কথাটো ইয়াতে আলোচনা কৰি ল'ব পাৰিম। অঁ ভালেই হ'ব, কাম এটা কৰিম যেতিয়া ভালকে কৰিবই লাগিব। অঁ অঁ বল, ভাল হোৱাটো এইটো লাগে। ঐ তহঁতকেইটা ইয়াতে আছ ন, এই মোক কথাটো ক'লে নহয়, সেইকাৰণে আমি আলোচনা কৰিবলৈ ইয়ালৈকে গুচি আহিলো। প্ৰথমতে বহি লচোন। লিখিব আৰু শ্বুটিং বাকৰিতে কৰিম নেকি? বাকৰিতে ভাল হ'ব। হ'ব, গাঁৱৰ যদি কোনোবাই কয় ল'ব পাৰি। অ পাৰি পাৰি। আৰু কেমেৰানো কাৰ হ'ব? কিয়, তহঁতৰ মা মোবাইলটো দেখোন আছে, হয়তোকে লৈ ল'বি। ঠিক আছে দে, তেনেহলে আমি যাওঁ। কাইলৈ ঠিক কাটা কাটি 9টা বজাত আমাৰ ঘৰলৈ আহি যাবি, চব একেলগে যাওঁ। অঁ হ'ব হ'ব। ঐ
ইয়াত চাহ আছে, ছাতিটো অলপ বন্ধ কৰিলো নেকি? মই ইয়াতে অকণমান ৰখি লওঁ দে। অ' সিহঁতকেইটাও দেখোন আহিছে, সিহঁতকো কথাটো কৈ দিওঁ নেকি? কৈ দিয়াই ভাল, আহ কওঁগে। ঐ ৰচি ৰ, আমি কথা এটা ভাবিছোঁ, কাইলৈ আমি শ্বৰ্ট ফিল্ম এখন কৰিম বুলি ভাবিছোঁ ন? অঁ তহঁতেতো কৰিব পাৰিবি চাগে। নাই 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 কৰিব নোৱাৰিম হা, বেয়া নাপাবি। গলগে যে ই জানো, বাদ দে নকৰিলে নাই, আমি যাওঁ। বল বল, ৰদালো একেবাৰে খাওঁ খাওঁকে ওলাইছে অ, ছাতিটো কোল আকৌ। অ দাদা, তই কিয় নকৱ বুলি কলি? শ্বৰ্ট ফিল্ম কৰি ইমান ভাল লাগে, মোৰ যে ইমান মন জান তই। ইছ ৰাম, মই নকৰো, তোৰহে ইমান উৎপাতডাল হৈছেগে। অ দাদা কচোন কৰ, তহঁতে কবি মই চাম নহয়। হ'ব দে, ভাবি চাম বাৰু, কিন্তু মই যদি কওঁ তই দূৰত ৰখি চাইহে থাকিব লাগিব। অ হ'ব দে, বল। ভাগৰ বুজি কে নাপালো, কান্ধত পৃথিৱী দাঙিলো, তামাম কিৰিলি পাৰিলো, হেজাৰ চুপতি মাৰিলো, সৰু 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 ধিতিঙালী, সৰু দুস্তামী, ডাঙৰ নহম যেন কাহানিও, পৰু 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 বাগৰি, যদিও জ্যোতিত বন্ধু ধৰিবা তুমি, পঢ়াশালী পাতৰ কে কুৰিতে পাম, খুলি মেলি জীৱন কিনো পঢ়ি চাম, কোনজনী কালৈ হ'ব জোকি চাম, লগৰীয়াৰ হাঁহি খিলি কণি প্ৰাণ ভৰি চাওঁ। আমি সব ইয়াত আছো, তই তাত কি কৰি আছ? কালি ৰাতি মোৰ টোপনি নাহিছিলো, সি ইয়াত শুবলৈ আহিছে। ঐ তহঁত নলগাকে দি বচোন, এইকণতে আমি হলে মাতিম নহয়, কা আছে নি স্তব্ধ আলি বাতেরে বাতৰু আজি দিশহাৰা, মেঘে বৰষা হৈ আনিছে প্ৰত্যাশা, মেঘে বৰষা হৈ আনিছে প্ৰত্যাশা, বৰষুণৰ তোপালে ঘূৰাই দিলে শেষ লাগি তুবাসনা, মাজতে আকৌ কোনে নামাতিল? গৈ আছো ৰ,
যা যা গৈ আগে যা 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 কি হল কসুন ওবা তোমাৰ যে গালি কোভিড টেষ্ট কৰিছিলে আজি ৰিপৰ্ট আহিছে তোমাৰ পজিটিভ কি কথা এবাৰো নুশুনিলি এতিয়া পাবি ৰ 14 দিন এনেকৈ থাকিব লাগিব আৰু কিবা কাৰণত যদি পজিটিভ ওলায় তেতিয়াতো আছে সেইকাৰণে ডাঙৰৰ কথা শুনিব লাগে এতিয়াতো নিজে কষ্ট খাবি খাবিয়ে তাৰ লগতে আমাকো দিবি কিবা কাৰণত যদি টাইগাৰত কৰোণা ওলাই কি হব বাৰু কচোন দেখা নাই গুৱাহাটীত কিমান গণ সংক্ৰমণ হৈ আছে চা তোক মই বাৰম্বাৰ কৈ আছো তহঁতে কিবা এটা কৰিবলৈ ওলাইছ মই ভাল পাইছো কিন্তু এই পৰিস্থিতিত এইবোৰ কৰা ভাল নহয় নহয় হা আৰু তহঁতে মাস্ক ব্যৱহাৰ কৰা নাই সিদিনাখন দেখিছো বাৰাণ্ডাখনত আটাই কিতাপ থুপ খাই বহি কথা পাতি আছ এনেকে হলে কেনেকে হব বাৰু কচোন কিবা কাৰণত যদি তাই হয় নহয় তহঁত আটাই কিতাৰ গাতে কৰোণা হব গম পাইছা নে কি হেই হলে হব যা মোক ভাত বাঢ়ি দে ভাত দিম কিন্তু যদি কিবা কাৰণত হয় সেই চুকত সুমুৱাই থৈ দিম তাতে ভাত খাবি তাতে শুবি কি এতিয়া মোক ভাল লাগিব নাই কচোন ভাল লাগিব যা যা হাত ভৰি কিটা ভালকে ধুই আগে গা ধুলিলে নাই ধুলো যা আৰু মাস্কখন লৈ যাবি হ'ব